3টা বজাত জুনমনি ৰাবাই মোলে ফোন কৰিছিল কালি 3টা বজাত ফোন কৰি মই বাইদক কৈছো যে বাইদয়ে মোক ফোন কৰি কৈছে যে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈছে মোক মানে হিয়তে 2 নম্বৰী এটা ধৰি আনাৰ কাৰণে আৰু 2 নম্বৰী পাৰ্টিটো ধৰাৰ কাৰণে নাওবছৰ আইছে তাৰ ওপৰত কেছ নিছে লৈ কিনি কেছটো ৰেজিষ্টাৰ কৰিছে আৰু 6 লাখ টকা ডিমান্ড কৰি আছে জুনমনি ৰাবাৰ পৰা এই নাওবছৰ আইছে এই সঞ্জীৱ বৰা ডিমান্ড কৰি আছে তাৰ পিছত নাই জুনমনি ৰাবাই বুলি কৈছে মই টকা কেলে দিম মইতো কোনো টকা দিব নোৱাৰো হেতুৰ কাৰণে মানে জুনমনি ৰাবাক মাৰি পেলোৱা টার্গেট কৰি আছে বুলি জুনমনি ৰাবা বাইদেউ মোক কৈছে আৰু লগতে মোকো ইয়াতে অত্যাচাৰ চলাইছে 12 তাৰিখে ৰাতিৰ পৰা জুনমনি ৰাবাই মোক মাতিছিলে যে তুমি গুচি আহা তোমাক তাত থাকিলে মাৰি পেলাব মই নগাঁও থাকি শান্তি পোৱা নাই আৰু তোমাক তাত থাকিলে মাৰি পেলাব তুমি ইয়ালে গুচি আহা মোৰ ওচৰত এনেকৈ মোক মাতিছিলে জুনমনি ৰাবাই তাৰপিছত মোক মানে মোৰ লক্ষীমপুৰত যেটো ঘটনা মোৰ লগত হৈ গ'ল সিহঁতে 2 তাৰিখে ৰাতি মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মোক অপহৰণ কৰি উঠাই লোৱাৰ চেষ্টা কৰিলে এই শহীদ জাকিৰ আৰু ছবিকুল গাম্বুৰা ইয়াতে কেইটামান গৈ কিনি মোৰ ঘৰৰ পৰা মাতিছিলে বাহিৰত আহিবলৈ মই মানে সিহঁতৰ ওপৰত যিবিলাক গোচৰ দিছোঁ মই সেইবিলাক উঠাবলৈ কাৰণে মোক কৈছিলে তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰে তাৰপিছত লৈ যোৱাৰ চেষ্টা কৰোঁতে মই ওলাই নাহাত মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মানে তেতিয়া খিৰিকী গিলাচ ভাঙি সিহঁতৰ হাতিয়াৰখন মোৰ হাতত গৈ লাগে লাগি কিনি মোৰ হাতটো কাটি যায় সেইটো মই ডি চি ছাৰৰ ওচৰত কেছ দিবলগীয়া হ'ল যিহেতু থানাত কেছ দিবলৈ আহিলে মানে থানাই কেছটো নললে মোৰ পৰা নাবৈচা থানাই এই দুষ্ট চক্ৰবিলাকৰ ওপৰত কেছ দিবলৈ আহিলে নলয় সিহঁতে এইবিলাক মিলি থাকে সিহঁতে দুষ্ট চক্ৰবিলাকৰ শহীদ লম্বু শহীদ জাকিৰ চবৰ লগতে এইবিলাক মিলি আছে আইচিয়ে ভাবুকি দিয়ে যেন কেছেচ এইবিলাক 2 নম্বৰীৰ বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই 2 নম্বৰী বোলে ইয়াত নহয় সি চাৰ্টিফাই দিব পাৰিব 2 নম্বৰী ইয়াত নহয় যে বিভিন্ন এলেকাত যে 2 নম্বৰীবিলাক হৈ আছে চবতো লক্ষীমপুৰৰ মানুহে হৈ আছে লক্ষীমপুৰৰ হয় যিমান মানুহ ধৰিছে যিমান বিভিন্ন এলেকাত ধৰিছে চবতো লক্ষীমপুৰৰ পৰাই হৈ আছে আৰু জুনমনি ৰাবাক দি যিটো মানুহ ধৰালো সেইটোতো লক্ষীমপুৰৰে মানুহ হয় সেইকেইটা কি নাম মানুহকেইটা যে ধৰিলে ইয়াৰ মাজতে জুনমনি ৰাবাই এই জুনমনি ৰাবা বাইদেউ এজন হয় ৰচিদুল লাগজৰ এইবিলাকক যে ধৰিবলৈ আহিলে এইটোতো জুনমনি ৰাবাৰে মানুহ হেৰি আছিলে জুনমনি ৰাবাই ধৰা মানুহকেইটা সেইটো শহীদহঁতৰ গেঙে আছে তেতিয়া সিহঁতে মানে মানুহক দেখাইছে যে ভাল কামবিলাক কৰাই আছে আৰু সিহঁতে কমিশ্যনটো নাবৈচাৰ আৰু এই ৰুণা নেউকক লগত লৈ সিহঁতে কমিশ্যন